বিচাৰ চকুৰ ৰাজ্যত পুনৰ কোভিডত আক্ৰান্ত হৈ দুজনকৈ লোকৰ মৃত্যু হৈছে বিগত 24 ঘণ্টাত ৰাজ্যত দুজন লোকে কোভিডত প্ৰাণ হেৰুৱাইছে আৰু 24 ঘণ্টাত আক্ৰান্তৰ সংখ্যা 800 হৈছে মাত্ৰ 24 ঘণ্টাত 800 জনকৈ লোকৰ শৰীৰত কোভিড ধৰা পৰিছে অসমত আৰু দুজনৰ মৃত্যু হৈছে এটা বিগ ব্ৰেকিং এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো এটা অতি উদ্বেগজনক খবৰ যে অসমত এতিয়া কোভিডে প্ৰমাদ সংখ্যা ৰূপ ধাৰণ কৰিছে ৰাজ্যত পুনৰ কোভিডত দুজনৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে দুজনকৈ লোকৰ মৃত্যু হৈছে পুনৰ কোভিডত ভয়াবহ ৰূপত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ 24 ঘণ্টাত কোভিডত 800 জন লোক আক্ৰান্ত হৈছে ১০.১০% লৈ পজিটিভিটিৰ ৰেট বৃদ্ধি পোৱাৰ খবৰ আহিছে কেৱল কামৰূপ মহানগৰীতে 34 জন আক্ৰান্ত হৈছে 24 ঘণ্টা ৰাজ্যত পুনৰ কোভিডত দুজনৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে বিগ ব্ৰেকিং আমি এই মুহূৰ্তত টাইমটো দৰ্শকসকলৰ বাবে লৈ ৰাখিছো 7,922 গৰাকী লোকৰ নমুনা আজিৰ দিনটোত পৰীক্ষা কৰা হৈছিল আৰু 7,922 গৰাকী লোকৰ ভিতৰত 800 লোকৰ শৰীৰত 800 ব্যক্তিৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে পজিটিভিটিৰ ৰেট 10.10% বৃদ্ধি পাইছে আৰু বিগত 24 ঘণ্টাত কোভিডত আক্ৰান্ত হৈ ৰাজ্যত দুজনকৈ লোকে মৃত্যু খাব দিছে এটা অতি উদ্বেগজনক খবৰ আমি এই মুহূৰ্তত জনাইছো কিয়নো কোভিডত আক্ৰান্তৰ সংখ্যা অসমত ক্ৰমাত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে 800ৰ ঘৰ অতিক্ৰম কৰাৰ পৰিলক্ষিত হৈছে মাত্ৰ এদিন পূৰ্বে আৰু আজিও পুনৰ ৰাজ্যত কোভিডত 800 জন লোক আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছে সেই খবৰ জনাইছো আৰু বৃহস্পতিবাৰৰ দিনটোতো ৰাজ্যত 720 জন আক্ৰান্ত হৈছিল কোভিডত কেৱল কামৰূপ মেট্ৰতে বৃহস্পতিবাৰৰ দিনটোত 46 জন লোক আক্ৰান্ত হৈছিল কোভিডত বৃহস্পতিবাৰৰ দিনটোতেই দিনটোত 2 জন লোকৰ মৃত্যু হৈছিল ঠিক একেদৰে বিগত 3টা দিনত ধাৰাবাহিকভাৱে ৰাজ্যত 3 দিনত 2 জনকৈ লোকৰ মৃত্যু হৈ আহিছে 20 তাৰিখৰ দিনটোত 2 জন লোকৰ মৃত্যু হৈছিল 21 তাৰিখৰ দিনটোত 2 জন লোকৰ মৃত্যু হৈছিল আৰু আজি 22 তাৰিখ আজিও ৰাজ্যত কোভিডত আক্ৰান্ত হৈ 2 জনকৈ লোকৰ মৃত্যু হোৱাৰ তথ্য আহিছে আৰু ক্ৰমাত এতিয়া ৰাজ্যত কোভিডত আক্ৰান্ত হোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে আৰু সমান্তৰালভাৱে ৰাজ্যত বিগত 3 দিনত 2 জনকৈ লোকৰ মৃত্যু হৈছে 20 তাৰিখে 2 জন লোকৰ মৃত্যু হৈছে 21 তাৰিখতো 21 জুলাই দিনটোতো কোভিডত আক্ৰান্ত হৈ 2 জন লোকে মৃত্যু খাব দিছিল আৰু আজিৰ দিনটোতো ৰাজ্যত পুনৰ কোভিডত আক্ৰান্ত হৈ 2 জনকৈ লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে আৰু কামৰূপ মেট্ৰ' কামৰূপ ৰুৰেল ডিব্ৰুগড়ত আক্ৰান্তৰ সংখ্যা কিছু পৰিমাণে বৃদ্ধি পোৱাৰ খবৰ আহিছে আৰু 24 ঘণ্টাত মাত্ৰ 24 ঘণ্টাত 10.10% ৰাজ্যত পজিটিভিটিৰ ৰেট বৃদ্ধি পাইছে